Namaskar, Opor Batimi, Motian Mainu Gogoi. Zuriat Amsur Protivate, Karjo Hose, Zuari Akramon, Mod Zua Draxor Khati Utkator, David Amsur Protivate, Karjo Hose, Logo Zilar Utransor, Dinogine, Ohamazik Kam, Rikipot, Jubohamas, Tonkar, Gorahat, Umai Porise, Aroki Loga, Bukon, Buzabuzi, Ekanko, Dalale, Solai, Hise, Bohu Peko, Zua, Mod Aru Draxor Khati. As the Amsur Hotad Hikormi, Zuria Kelpothar for a Relikori Zua, Mod or Drax Bonta for our Dabit, Protibat for Rupohi Razosokra, Prajayot Uposit for Razosokra, Bikoya, Mondira Begomok Econ, Smarak Proto, Prodhan Kore, Logote, as the Karjo Husit, Onkohan, Koribolohan, Nogauzilla, Amsur Upohavati, Iqbal Baharak Akraman Kora, Zuari Azahar Ali Kreptar or Dabi Zonai. এফালে জুরিয়া জুয়ার বিরুদ্ধে আমসুর প্রতিবাদ আনফালে দুমদুমিয়া আরক্ষীর চকীর পৰা মাত্র 1 কিলোমিটার দূরত্ব রোমারিক জমাদুর আলীর মাটিত আমিনুর রহমানৰ নেতৃত্বত চলি আছে কুটিটকৰ জুয়া খেল মহোদয়ক আমি অনুরোধ জনাইছো যে আজি আমাৰ এই আমসুর জি সংগ্ৰাম এই সংগ্ৰামত প্ৰহণ সহযোগ কৰি আছে আৰু কৰক এই অঞ্চল বাহিয়ে সহযোগ কৰক আমি তাৰে উদ্দেশ্যে আজিৰ সজাগত সমাদল লৈ আহিছো দেখা যায় ডিং সমষ্টি আৰু ৰূপৰ সমষ্টি একেলগে দুটা সমষ্টি সংকলক অঞ্চল ইয়াত কিছুদিন আগতে দুমদুমি আৰু কিছু কি লগতে আৰু জুৱাৰীৰ গুলিত এজন আৰু কি কৰিছিল নিহত হৈছে তে কেতিয়াৰ পিছৰ পৰা আপোনালোকে বিভিন্ন প্ৰতিবাদ কৰি আহিছে এতিয়াও দেখা গৈছে কমা নাই হয় জুৱাৰী বা মদাহিদৰ আড্ডা এতিয়াও কমা নাই কিন্তু আৰু কি বহনা দুৰ্বলতা বুলি ভাবিছে নেকি হয় স্যার আজি এই বৃহত্তৰ অঞ্চলত সঘনা এইবিলাক ঘটনা সংঘটিত হৈছে আজি আৰক্ষীৰ মানুহ পুলিচৰ মানুহ আজি নিহত হ'ব লগা হৈছে দুৰ্বৃত্তৰ আক্ৰমণত গতিকে অত্যন্ত গৰিহণযোগ্য এই কাম কৰবাত যদি কোনোবা পুলিচ প্ৰশাসনে কোনোবা পুলিচ বিষয়াই যদি এইবিলাক মিটাৰলি কৰিছে আমি তেওঁলোকক সকীয়াই দিছোঁ যে এইবিলাক অসামাজিক কাম কাজৰ লগত কোনো পধে আপোনালোকে সম্পৰ্ক নাৰাখিব আমচোৰ অভিযান অব্যাহত থাকিব আৰু সেই দুষ্টচক্ৰ হুঁচিয়াৰ হৈ থাকক কোনো পধে যাতে এইবিলাক অপকৰ্ম কৰাৰ কাৰণে সাহস নকৰে এটা কোনোবা দালাল চক্ৰ জড়িত হৈ আছে নেকি নিশ্চয় কিবা মধ্যভোগী থাকিব পাৰে তাতে আমি শুনিছোঁ যে বহু জেগাত তেওঁলোকে মদৰ ঘাটি জোৱাৰ ঘাটি অবৈধ মদৰ ঘাটি বহাইছে তেওঁলোকে ড্ৰাগছৰ অবৈধ বেহা কৰিছে যোৱা পৰহিও দেখা পাইছোঁ জুৰিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত মিহয় মহোদয়ে তেখেতে অভিযান চলাই উদমাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে মাহিৰীৰ পৰা জোৱাৰ ঘাটি উৎখাত কৰিছে গতিকে আমি তেখেতক ভাল পাইছোঁ যে তেখেতে এই কামখিনি কৰিছে আজিৰ কাৰ্যসূচীটোতে আমি আৰু অধিক কৰজোৰে অনুৰোধ কৰিম যে আপুনি কঠোৰৰ পৰা কঠোৰ পদক্ষেপ গ্ৰহণ কৰক এই অঞ্চলক মদ জোৱামুক্ত ড্ৰাগছমুক্ত অঞ্চল হিচাপে আদৰ্শ অঞ্চল হিচাপে গঢ়ি তোলাত জুৰিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত মিহয় মহোদয় তথা ছাৰ অতি শীঘ্ৰে তেওঁ এইবিলাক কামৰ পৰা বিৰত থাকিব লাগে আৰু এই সামাজিক গঠনমূলক কাম কাজত অংশগ্ৰহণ কৰিব লাগে সংঘৰ কৰাটো ঠেলি দিছে একচুৱেলি আপোনালোকে কাক দোষাৰোপ কৰিব কি ক'বা কওক আজি আমচুৰ নগাঁও জিলা সমিতিৰ অন্তৰ্গত জুৰিয়া আঞ্চলিক সমিতিৰ উদ্যোগত মদ জোৱা ড্ৰাগছ তথা আইন বিৰোধী কাৰ্যকলাপৰ বিৰুদ্ধে তথা শিক্ষা সপক্ষে বাল্য বিবাহ শিশু শ্ৰমিকৰ বিৰুদ্ধে আজি সজাগতা সমদল উলিওৱা হৈছে আজি আমি দেখিছোঁ যে এই বৃহত্তৰ অঞ্চলত মদ জোৱাৰ প্ৰকোপ বৃদ্ধি পাইছে চুৰি ডকাইতিৰ সংখ্যা বাঢ়ি গৈছে আৰু এই বাল্য বিবাহো আমি যথেষ্ট আন্দোলনটোৰ সক্ষম হৈছোঁ যদিও জেগাত হৈ আছে গতিকে এইবিলাক সম্পৰ্কে আমি জনসাধাৰণক সজাগ কৰাৰ উদ্দেশ্যে আজি আমাৰ এই সজাগতা সমদল আমি আজিৰ এই সজাগতা সমদলৰ জৰিয়তে আমি ৰাইজক আহ্বান জনাইছোঁ যে এই অসামাজিক তথা আইন বিৰোধী কাৰ্যকলাপ পৰিহাৰ কৰক শিক্ষাৰ সপক্ষে ওলাই আহক আমচুৰ আন্দোলনত যোগ দিয়ক বাল্য বিবাহ শিশু শ্ৰমিক এইবিলাক সমুলাঞ্চে আপোনালোকে বিৰত থাকক তাৰ লগে লগে আমি ক'ম যে আজি জুৰিয়া আঞ্চলিক সমিতিৰ উদ্যোগত এনে এটা সজাগতা সমদল উলিওৱা হৈছে তাৰ পূৰ্বানুমান কৰিয়েই এই অঞ্চলৰ জোৱাৰী মদাহী কিছুমান দুষ্ট চক্ৰই আজি নগাঁও জিলা আমচুৰ উপসভাপতি ইকবাল বাহাৰ চৌধুৰীক তেওঁলোকে এই সমদল কাৰ্যসূচীত যোগদান কৰিব আহি থকা অৱস্থাত বগৰি গৰি তেওঁলোকে চোকা অস্ত্ৰ আক্ৰমণ কৰি আঘাতপ্ৰাপ্ত কৰে আজি আমি এই কাৰ্যসূচীৰ জৰিয়তে সেই দুষ্ট চক্ৰ সকীয়াই দিব বিচাৰিছোঁ যে আমচুৰ এই আন্দোলন আমি যেতিয়ালৈকে সমাজৰ পৰা এইবিলাক সমলাঞ্চে হেঁহেহ কৰিব নোৱাৰিম তেতিয়ালৈকে অব্যাহত থাকিব দুষ্ট চক্ৰক সকীয়াই দিছোঁ যে আমচুৰ ওপৰত আপোনালোকে এনেকুৱা হাত উঠাইছে আপোনালোক সাজু থাকক গণতান্ত্ৰিক আন্দোলনৰ জৰিয়তে আমি প্ৰশাসনৰ অনুৰোধ জনাইছোঁ
যে প্রহনে এই দুষ্ট চক্রের বিরুদ্ধে কঠোর কঠোরতম শাস্তি বিহিব লাগে আর অতি শীঘ্রে এই কি নাম আসলে আজহার উদ্দিন নামের দুষ্ট চক্র আজ সেই আহ্বানটোক আজি অতি শীঘ্রে গ্রেপ্তার করে দৃষ্টান্তমূলক শাস্তি ব্যবস্থা করব লাগে। রৌমারী গাঁৱৰ জমাটোৰ ৰহমানৰ কলবাগানত চলি আছে জোৱাৰ মেলা। প্ৰশাসনৰ কোনো বাধা বিঘিনি নোহোৱাকৈ নগাঁও মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বাইক চাৰিচকীয়া গাড়ী লৈ আহিছে শ শ জোৱাৰী। জোৱা মদ আৰু ড্ৰাগছৰ বিৰুদ্ধে আমজুৱে আজি যি কাৰ্যসূচী ল'লে সেয়া নগাঁও আৰক্ষীয়ে কিমানখিনি ইয়াৰ ওপৰত গুৰুত্ব দিয়া সেয়া লক্ষণীয় হ'ব। জুৰিয়াৰ পৰা টমি জ্যোতিৰ ৰিপৰ্ট অপৰূপা টিভি। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।